হেমকোষৰ প্ৰণেতা ভাষা ৰজা হেমচন্দ্ৰ বৰুৱা আজি মৃত্যু দিৱস। যিগৰাকী ব্যক্তিয়ে অসমীয়া ভাষা সাহিত্যৰ প্ৰতি বিশেষ অৱদান আগবঢ়াই গৈছে, সেইগৰাকী মহান ব্যক্তি বা পুৰুধা ব্যক্তিক গোলাঘাট জিলা সাংবাদিক সংস্থাৰ তৰফৰ পৰা কিঞ্চিত স্মৰণ কৰাৰ আমি প্ৰয়াস কৰিছোঁ। আৰু আজি মৃত্যু দিৱসটিত আমি গোলাঘাটৰ কলেজ তিনিআলিস্থিত যি প্ৰতিমূৰ্তি আছে, সেই প্ৰতিমূৰ্তিত আমি এগছি বন্তি প্ৰজ্বলনেৰে তেখেতক সন্মান জনাইছোঁ, শ্ৰদ্ধা জনাইছোঁ। আৰু আমাৰ এই অনুষ্ঠানটোত আজি বন্তি প্ৰজ্বলন কৰি আমাক কৃতাৰ্থ কৰিলে বোলছবি পৰিচালক অৱসৰপ্ৰাপ্ত অধ্যাপক শ্ৰদ্ধা দিনেশ গগৈ ছাৰে, আমি তেখেতকো এই পাহতে ধন্যবাদ জনাইছোঁ। আৰু ইয়াৰ পিছতেই গোলাঘাটৰ জাতীয় বিদ্যালয়ত এক বক্তৃতা অনুষ্ঠানৰ আয়োজন কৰা হৈছে। বিশিষ্ট নিবন্ধকাৰ ডাক্তৰ অজিত বৰুৱাদেৱে ছাত্ৰ ছাত্ৰীসকলক উদ্দেশ্যি তেখেতে বক্তব্য প্ৰদান কৰিব। আশা কৰিছোঁ দুয়োটা কাৰ্যসূচীতে সকলোৰে সহায় সহযোগিতা। আৰু গোলাঘাট জিলা সাংবাদিক সংস্থাৰ এয়া মাথো এক আন্তৰিক প্ৰয়াস। ধন্যবাদ।